তো হে দোস্ত শার্ক টেংকৰ নাম শুনিছে বিভিন্ন বিজনেছ আইডিয়া লৈ যি যায় অসমৰ পৰা যদি কোনোবা শার্ক টেংকত যাব পাৰে এখেতসকল এই টিমটোৱে এটা এনেকুৱা বস্তু বনাইছে যিটো ইণ্ডিয়াতে মানে গোটেই পৃথিৱীতে এখেতসকলে কৰিছে এখেতসকলে মই দেখাই দিছোঁ বস্তুটো আমাকচোন বস্তুটো হৈছে এইটো মানে কি পৃথিৱীত কত নাই পৃথিৱীত জানা মতে 3টা কোম্পানী আছে ইণ্ডিয়াৰ পৰা আমি বনাই আছো আৰু সেইটো অসমৰ পৰা তো এইটো মই কি দেখাই দিছোঁ আপোনালোকক খুলি পিনে তো এইটো এটা বহি হয় নৰ্মেল বহি কিন্তু দেখাত নৰ্মেল লাগিলেও এইটো নৰ্মেল নহয় আমি জানোৱে কাগজ বনাবলৈ বাগজ কাটি কাগজ বনোৱা হয় কিন্তু এখেতসকলে এই কাগজ বনাইছে কোনো বাগজৰ পৰা নহয় কিহৰ পৰা বনাইছে মেটেকা আমাৰ যি খাল বিলত মেটেকা থাকে সেই মেটেকাৰ পৰা এনেকুৱা পুৰা লিখিব পৰা কাগজ বনাইছে যিটো কাগজ 100% কেমিকেল ফ্ৰী হয় এই ভিডিঅ'টো মই কিয় বনাই আছো জানেনে কাৰণ এই যিটো এক্সপেৰিমেণ্ট কৰি মেটেকাৰ পৰা কাগজ বনালে ময়ো জড়িত হৈ আজিৰ পৰা 2 বছৰ আগত এখেতে মোক ক'লে যে আমি মানে এটা এক্সপেৰিমেণ্ট কৰি আছো কেনেকৈ মেটেকাৰ পৰা কাগজ বনাব পাৰি আৰু মই এটা ভিডিঅ' বনাইছিলোঁ ভিডিঅ'টো অলপমান দেখাই দিছোঁ চাওক তো আজিৰ পৰা 2 বছৰ আগত যদি যাওঁ মই এইটো ভিডিঅ' বনাইছিলোঁ চাওক জাষ্ট এক্সপেৰিমেণ্ট কৰি আছিল কেনেকৈ আমি বাঁহ কাটি কাগজ নবনাকে বেলেগ টাইপৰ কাগজ বনাব পাৰোঁ দি কিনে আমি 5 ঘণ্টাৰ কাৰণে এৰি দিওঁ মানে গোটেইটো এতিয়া আপুনি চাব 5 ঘণ্টাৰ কাৰণে এৰি দিছোঁ এনেকৈ ঘৰত এটা চেষ্টা কৰি আছিল সেই সময়ত কোনেও ভবা নাছিল যে এইটো এটা কোম্পানীৰ ৰূপ ল'ব আৰু বৰ্তমান 2023 এখেতসকলে এইটো কোম্পানী বনাই পেলালে আৰু এই প্ৰডাক্টটো ছাকচেছফুল হ'ল এতিয়া এই প্ৰডাক্ট আপোনালোকে কিনিব পাব এই কিনি পিনে বহিত আকাৰ লিখিব পাব এইটো বস্তুটো ক'ত কিনিব পায় মানে www.kumbhikagaz.com আমাৰ ৱেবছাইট kumbhikagaz.com ত এইবিলাক বস্তু গোটেইটো কিনিব পাৰি তো মই এতিয়া প্ৰচেছটো দেখাই দিছোঁ আপোনালোকক কেনেকৈ এই বহি মেটেকাৰ পৰা বনায় তো মেটেকাটো ফাৰ্ষ্ট ইয়াত লৈ আহে খেলাই দিম আমি দীপৰ বিলৰ আনপ্ৰটেক্টেড এৰিয়া অফ দীপৰ বিলৰ পৰা আমি কালেক্ট কৰোঁ তাৰপিছত জাৰ্ণি ষ্টাৰ্ট হয় কেনেকৈ মেটেকাৰ পৰা এইটো বস্তু প্ৰডাকশ্যন হয় মেটেকাটো পৰিৱেশৰ কাৰণে বহুত বেয়া বস্তু দিয়ক মেটেকাৰ কাৰণে চিলটেশ্যন হৈ আছে মানে তলৰ যোনটো এইটো যদি ৱাটাৰ লেভেল হয় এইটো গ্ৰাউণ্ড লেভেলত চিলটেশ্যন হৈ তলৰ পৰা গ্ৰাউণ্ড লেভেলৰ বস্তুটো বাঢ়ি গৈ আছে সেইকাৰণে কি হয় আজিকালি খাল বিলৰ পানী ধৰি ৰখাৰ ক্ষমতাটো কমি যায় ৱাটাৰ হোল্ডিং কেপাচিটি তাৰপিছত ওপৰৰ যিমানখিনি এৰিয়া মেটেকা যদি কভাৰ কৰি লয় ইমান জল্দি ফাষ্ট গ্ৰোথ কৰে যে আজিকালি লোটাছ আমি এইবিলাক দেখা নাপাওঁ মাখানা চাখানা আজিকালি গ্ৰোথ বন্ধ হৈ গৈছে জাষ্ট বিকজ অফ মেটেকা আৰু অক্সিজেন পানীৰ ভিতৰত সোমাব নিদিয়ে ভিতৰৰ মাছ কাছেও অলপমান কষ্ট পায় মানে উশাহ নিশাহ লওঁতে মানে তো সেই যি বেয়া মেটেকাৰ পৰা এনেকুৱা ভাল বহি কেনেকৈ বনাই চাওক আপোনালোকে প্ৰচেছটো তো এখেতসকলে জাষ্ট দীপৰ বিলৰ পৰা বস্তাই মেটেকা লৈ আহি মেটেকাখিনি শুকাব দিয়ে কাৰণ কেঁচা মেটেকাৰ পৰা নহয় এনেকৈ শুকাব লাগিব শুকান মেটেকা এনেকৈ লৈ যায় কোম্পানীলৈকে বলক এইখিনি মই এটা নোটবুক বহি বনাই দেখাই দি আছোঁ আপোনালোকক চাব কেনেকৈ এইখিনি মেটেকাৰ পৰা আমি এখন কাগজ বনাই দিম এতিয়া মিক্সাৰ গ্ৰাইণ্ডাৰটোত এই মেটেকাখিনি আমি গুড়া কৰিম এনেকুৱা গুড়া কৰা হ'ব তো এইটোৱে মাল গুড়ি কৰিলে এনেকুৱা হ'ব আৰু তাৰপিছত এই গুড়াখিনি এনেকৈ বাতিত লোৱা হয় আৰু অলপ পানী দি পিনে এখন এনেকুৱা জাল আছে এই জাল টাইপৰ এখন আছে এখন জাল আছে জালৰ ওপৰত সেই মেটেকাখিনি দি পিনে পানীৰে চেকা হয় যাতে সমান আকাৰত হৈ যায় মানে পুৰা একদম মিহি এটা লেয়াৰ বান্ধে যাতে এই লেয়াৰটো দেখিছে আৰু এটা মেটেকাৰ গুণ আছে যে এই বস্তুটো যদি এখন কাপোৰৰ ওপৰত আমি এনেকৈ দি পিনে ওপৰত জালখন এৰাই আনো তলত দেখি এখন কাগজ টাইপৰ লেয়াৰ টাইপৰ হৈ যায় বস্তুটো আপোনালোকৰ নামত পেটেণ্ট কৰা আছে পেটেণ্ট ফাইল কৰা হৈছে এতিয়া প্ৰচেছত আছে পেটেণ্ট হ'বলৈ আমি যেনেকুৱা জানো যে পেটেণ্ট ফটককৈ হৈ যায় পেটেণ্ট একচুৱেলি এনেকৈ নহয় ফাইল কৰাৰ পিছত বহুত টাইম লাগে পেটেণ্টটো হাতলৈ আহি যায় তো এইটো পেটেণ্ট হোৱাৰ পিছত পৃথিৱীৰ যোনে নকৰক কিয় তো এখেতসকলৰ মানে নামতহে আহিব আৰু তো এতিয়া চাব কাগজখন কিমান ধুনীয়াকৈ হৈ যাব একদম কম পানী ব্যৱহাৰ কৰি কিন্তু এক্সপাৰ্ট লাগিব দিয়ক এইটো পটককৈ কৰি দিয়া বস্তু নহয় এতিয়া এই বস্তুখন আমি মেচিনত শুকাব দিম তো এনেকুৱাকৈ এখন কাগজ খুব মৰমত বুলিও ক'ব লাগিব বনোৱা হয় এখন কাগজ আৰু এইটো এতিয়া এই বস্তুটো শুকাব লাগিব আৰু শুকোৱাৰ কাৰণে এখেতসকলৰ মেচিন আছে এনেকুৱা এই মেচিনত কাগজখন এনেকৈ দিব চাওক শুকাব দিব আপোনালোকে মেটেকা আনিবলৈ দীপৰ বিলকটো পইচা দিব নালাগে এইটো ফ্ৰীত পায় এইটো মেটেকাটো কিয় যে আমি মেটেকা উঠাই লোৱাটো এনভাইৰনমেণ্টৰ কাৰণে ভাল ডিপাৰ্টমেণ্ট উইল বি হেপী যোনে হওক মানে GMC সিহঁতি চবে হেপী হ'ব লাগে যে আমি মেটেকাটো যোনটো সিহঁতে পইচা খৰচ কৰি উঠাই আমি এইটো চেষ্টা আমাৰ একচুৱেলি এইটো এটা প্ৰচেষ্টা য'ত আমি মেটেকাটো উঠাই সেই জেগাটোত যেন বেলেগ ফ্লাৱাৰ যেনেকুৱা পদুম ফুল এইবিলাক যেন ফুলিব পাৰে সেইটোৱে আমাৰ চেষ্টা তো এতিয়া 4খন কাগজ বনিব ইয়াৰ পৰা এনেকুৱাকৈ লৈ অহা হৈছে এই বস্তুটো বৰ্তমান কেঁচা আছে ইয়াত আপুনি এই ষ্টিলৰ ইহঁত দিব তাৰপিছত এইটো মেচিনত হিটাৰত গৰম কৰিব হৈ গ'ল কাগজ ধুনীয়া আৰু দিলে গৰম কৰিব 6 to 7 আৱাৰ্ছৰ ভিতৰত গোটেইখিনি ড্ৰাই হৈ যায় 130টা শ্বীট একেলগে 6-7 আৱাৰ্ছৰ ভিতৰত ড্ৰাই হৈ যায় আৰু 6-7 ঘণ্টা পিছত ৰেডি এইটো সম্পূৰ্ণ এখন কাগজ হৈ গ'ল এনেকুৱাকৈ এইখন এখন
সম্পূৰ্ণ কাগজ, যিখন কাগজ বনাবলৈ কোনো বাগজ কাটা হোৱা নাই, যিটো পৰিৱেশক অনিষ্ট কৰে, সেই অনিষ্টকাৰী বস্তুটো আনি পিনে কাগজ বনোৱা হৈছে। তো আপোনালোকৰ প্ৰেমিকাক যদি কিবা আই লাভ ইউ লিখি দিয়ে সেই কাগজত দিয়ক, বেছি মৰম ভাল পোৱাটো যাব মানে। এতিয়া এই মালটো আপুনি ঘৰত বাৰু বনাব নোৱাৰে, কাৰণ বহুত প্ৰেক্টিচ লাগে আৰু মেচিন টেচিন লাগে, কিন্তু এতিয়া এইটো কাটি কাটি কাগজ বনোৱা হ'ব, এই কাগজ আপুনি কিনিব পাব। হ'ল এই তলৰ সেইটো কাটা মেচিন, এইটো প্ৰেছ কৰা মেচিন, এনেকুৱাকৈ প্ৰেছ কৰি পিনে ফাইনেলি এনেকুৱা প্ৰডাক্ট আপোনাৰ হাতত। অ' ভাই দামবিলাক কেনেকুৱা এটা বহীৰ? দামবিলাক কেনেকুৱা? দাম একচুৱেলি নৰ্মেল এইটো হেণ্ডমেড হয়। ফাৰ্ষ্ট অফ অল এইটো মেচিন মেড নহয়, হেণ্ডমেড হয়। নৰ্মেল হেণ্ডমেড পেপাৰ এনেকুৱা টাইপৰ যোনটো চাইজত আপুনি মাৰ্কেটত 300 to 500 তাতকৈ সৰু সৰু চাইজত পায়। আমি এইটো বাল্ক অৰ্ডাৰত 200 rupees পাৰ পিচ দিওঁ, আৰু যদি আমাৰ অনলাইন মানে আমাৰ ইয়াৰ পৰা কিনে তেনেহ'লে 300 rupees। তো যদি আপোনাৰ কিতাপত দোকান আছে, গিফ্টত দোকান আছে, তেনেকুৱা এখেতসকলৰ পৰা প্ৰডাক্ট ল'ব পাৰে। এখেতসকলৰ সম্পূৰ্ণ ডিটেইলছ ৰেজিষ্ট্ৰেশ্যনত আছে, ফোন নাম্বাৰ আছে, এড্ৰেছ আছে, বা ডাইৰেক্ট আপুনি যদি সৰু সুৰা পিচ কিনিব খোজে এখেতসকলৰ ৱেবছাইটৰ পৰা ডাইৰেক্ট অৰ্ডাৰ দি কিনিব পাৰে। আৰু যদি বেছিকৈ লাগে ক'লেয়ে যে এনেকুৱাকৈ দিয়ে, কাৰণ এইটো সম্পূৰ্ণ হেণ্ডমেড হয়, গিফ্টিঙৰ কাৰণে বেষ্ট, আৰু সম্পূৰ্ণ এটা নেচাৰেল প্ৰডাক্ট হয়। আৰু এই ওপৰত যিটো কালাৰটো, যদি আমি কলমেৰে লিখোঁ 1 বছৰ 2 বছৰ 5 বছৰ 10 বছৰ পিছত নোহোৱা হৈ যাব নেকি? নহয়, মেটেকাৰ চবতকৈ ডাঙৰ গুণ হ'ল যে মেটেকা নিজে পানীত থকা বস্তু, তো একুৱাটিক প্লেণ্ট হয়। সেইকাৰণে আমি যদি কেমিকেল মিক্স নকৰাকৈ আমি যোনটো বস্তু বনাই আছোঁ, এইটো এটা কেমিকেল ফ্ৰী পেপাৰ, য'ত আপুনি ইংক পেনেদি লিখিলেও বেলেগ পেপাৰত যেনেকুৱাকৈ ব্লটিং হয়, আমাৰটো ব্লটিং নহয়, চব গুণটো মেটেকাৰে হয়। জাষ্ট পেপাৰটো ইমান হোৱাইট নহয়, বাকী একদম আল্টিমেটলি মানে একদম ধুনীয়াকৈ লিখিব পাৰি মজাকৈ, আৰু এইটো বেছি সময় যায়, ফেড হৈ নাযায়। ডক্টে বাই বাই, কিনিব আপুনি ডেচিশ্যনত চব নাম্বাৰ চাম্বাৰ আছে, যদি ল'ব ইচ্ছা কৰে এটা নেচাৰেল প্ৰডাক্ট। শাৰ্ক টেংকত যাব।